গুড মৰ্ণিং বন্ধুসকল, কেনেকুৱা? সকলোৱে ভালনে? আৰু সকলোৱে যাতে এই দিনটো ভালে কুশলে যায়। আজি ৰাতিপুৱা মই ভিডিঅ'টো দিলোঁ। ভিডিঅ'টো দিয়াৰ কাৰণে এটাই উদ্দেশ্য আছিল, মানে কি মই মানে কি বেলেগ এটা ভিডিঅ' দিবলৈ আজি চেষ্টা কৰিম। মানে কি ভিডিঅ'টো মানে কি সাগৰত মাছ ধৰি কেনেকৈ মাছ আনে আৰু কেনেকৈ দিয়ে, মানে সেইটো ভিডিঅ' মানে দিবলৈ মই ৰাতিপুৱাই আজি গ'লোঁ, মানে হাৰবালৈ যাবলৈ আহি আছোঁ। মানে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব। ভিডিঅ'টো মানে বহুত বেলেগ ভিডিঅ', য'ত আমাৰ অসমত এনেকুৱা কোনো মাছৰ ইয়াতকৈ ডাঙৰ মাছৰ বজাৰ মানে মই আজিলৈকে দেখাও নাই, শুনাও নাই, আৰু বহুত ডাঙৰ। মানে আপোনালোকক হয়তো মই এটা ভিডিঅ'ত দেখুৱাই শিকিব নোৱাৰিব, পাৰোঁ চেষ্টা কৰিম দিবলৈ, সম্পূৰ্ণ দিবলৈ। আপোনালোকে ভিডিঅ'টো চাই থাকক, কিমান ডাঙৰ মাছ ওলায়, কেনেকৈ ধৰে, কেনেকৈ আনে, মই আপোনালোকক সকলো দেখুৱাবলৈ চেষ্টা কৰিম। আজি আজি মানে সম্পূৰ্ণ দেখুৱাম ভিডিঅ'টো, মানে আপোনালোকে বলক মোৰ লগত। আৰু মানে কি ভিডিঅ'টো চাই মানে বহুত মানে মোৰ বাকী ভিডিঅ'তকৈ মানে বহুত বেলেগ এটা ভিডিঅ' বনাবলৈ গৈ আছে, আপোনালোকে চাওক। আৰু মোৰ 1K হৈ গ'ল, যিহেতু মানিটাইজ হ'বলৈ হৈ আছে। আপোনালোকে যদি মানিটাইজটো কৰিবলৈ যদি দিবলৈ চেষ্টা কৰে, প্লিজ শ্বেয়াৰ এটা কৰি দিব আৰু সম্পূৰ্ণ ভিডিঅ'টো চাব। বল মই এইকাৰণে ৰখি দিম, ধুনীয়া ফটোগ্ৰাফ মাৰিবলৈ আপুনি ডাঙৰ বোল।